নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক স্বাগতম জনাইছোঁ তোমালোকৰ মৰমৰ ইউটিউব চেনেল ষ্টাডি ইন আছামিজ। তোমালোকৰ সন্মুখত আজি এটা সৰু ইনফৰ্মেশ্যন লৈ আহিছোঁ আৰু এই 2 মিনিটৰ ভিডিঅ'ত তোমালোকক ক'ব বিচাৰিছোঁ যে সেবাৰ নতুন এটা ঘোষণা ওলাইছে আৰু এই ঘোষণা মতে অসমীয়া বিষয়ৰ যিটো দ্ৰুত পাঠ আছে অৰ্থাৎ ৰেপিড ৰিডাৰ, সেই ৰেপিড ৰিডাৰত 2020 চনৰ যিটো কুৱেশ্যন হ'ব HSLC সেইটো এনেকৈ বনাইছে, অলপ কেইটামান চেপ্টাৰ পঢ়িলে তোমালোকে গোটেইকেইটা এনচাৰ দিব পাৰিবা। লগতে তোমালোকক জনাই থওঁ যে যদি মোৰ চেনেলত এইবাৰ প্ৰথম আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লগতে মোৰ চেনেলত HSLC 2020ৰ কাৰণে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন দিয়া হৈছে, সেইবোৰো চাব পাৰিবা। ব'লা ইনফৰ্মেশ্যনটো চাই লওঁ অৰ্থাৎ ঘোষণাটো চাই লওঁ। ছাত্ৰ ছাত্ৰীসকল, যিহেতু নটিচটো বহুত দিন পুৰণা অৰ্থাৎ এইটো তোমালোকে চাব পাৰা যে নটিচটো 4 ডিচেম্বৰৰ হয় 2019 চনত আৰু ইয়াৰ নটিচৰ নম্বৰটো দিয়াই আছে, নটিফিকেশ্যন যিটো আছে সেইটো হ'ল 06/2018 আৰু 13 বুলি লিখা আছে বৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন। এইটো একেবাৰে সঁচা কথা হয় আৰু যদি তোমালোকৰ বিশ্বাস হোৱা নাই মই লিংক দিছোঁ অফিচিয়েল ৱেবছাইটত, তাৰ পৰা গৈ পিনে তোমালোকে চাব পাৰিবা, ডিছক্ৰিপশ্যনত লিংকটো আছে। এই ঘোষণাটো কি কৰিছে চোৱা ছাত্ৰ ছাত্ৰীসকল, যে টু ইজ আউট দি বাৰ্ডেন অফ ষ্টাডিং অল দি চেপ্টাৰ্ছ অফ বৈচিত্ৰময় অসম ৰেপিড ৰিডাৰ, যিটো তোমালোকৰ বৈচিত্ৰময় অসম আছে ৰেপিড ৰিডাৰ, সেইটোৰ তোমালোকে পঢ়োঁতে যাতে বাৰ্ডেন নহয়, বোজা নহয়, সেই বোজা কমাবৰ কাৰণে সেই কুৱেশ্যন পেপাৰ তোমালোকৰ দ্য কুৱেশ্যন পেপাৰ অফ MIL ছাবজেক্ট অফ HSLC AHM এক্সামিনেশ্যন 2020 ইজ পেপাৰ ইন ছাজ এ মেনাৰ ডেট এ ষ্টুডেণ্ট ষ্টাডিং এনি অফ 4 চেপ্টাৰ্ছ, মানে এইটো ইয়াৰ দ্বাৰা এইটোৱে কৈছে যে তোমালোকৰ বাৰ্ডেনটো কমোৱাৰ কাৰণে কুৱেশ্যন পেপাৰটো এনেকৈ বনোৱা হৈছে, সেই কুৱেশ্যন পেপাৰৰ যদি তোমালোকে যিকোনো 4টা চেপ্টাৰ পঢ়া, সেই 4টা চেপ্টাৰ পঢ়িলে গোটেইকেইটাই এনচাৰ দিব পাৰিবা। মানে এনেকুৱা থাকিব, ধৰি লোৱা তোমালোকৰ, মই উদাহৰণটো লৈছোঁ 5টা চেপ্টাৰ, বৈচিত্ৰময় অসমত 5টা চেপ্টাৰ আছে, এনেকৈ কুৱেশ্যন বনাব যে এইটোৰ পৰা 2টা আছে, প্ৰথমটোৰ পৰা 2টা, তাৰপিছৰটো 2টা, তাৰপিছৰটো 2টা, এনেকৈ এনেকৈ গৈ পিনে টোটেল 10টা কুৱেশ্যন আছে আৰু তাৰ পৰা তোমালোকক কৰিব দিব মাত্ৰ, ধৰি লোৱা 3টা যদি এনেকৈ হ'ব হ'লে হয় যে 3টা চেপ্টাৰ, তেতিয়াহ'লে 3টা হ'লে তোমালোকে 6টা এনচাৰ কৰিব লাগিব আৰু বাকী 4টা বাদ দিব লাগিব। ঠিক তেনেকুৱা তোমালোকৰ চেপ্টাৰৰ বোজাটো কমাবৰ কাৰণে মাত্ৰ 4টা চেপ্টাৰ পঢ়িব লাগিব বৈচিত্ৰময় অসমৰ। যিকোনো 4টা চেপ্টাৰ তোমালোকে ভালদৰে পঢ়িলে HSLC যিটো এক্সাম হ'ব 20 চনত, সেইটো ৰেপিড ৰিডাৰৰ যিমান কুৱেশ্যন আহিব গোটেইখিনি এনচাৰ কৰিব পাৰিবা। মই আকৌ কৈছোঁ, মাত্ৰ 4টা চেপ্টাৰ পঢ়িব লাগিব বৈচিত্ৰময় অসমৰ আৰু এই 4টা পঢ়িলেই তোমালোকে বৈচিত্ৰময় অসমৰ যিমান কুৱেশ্যন আহিব, মানে যিমান মাৰ্কৰ কুৱেশ্যন আহিব, সেই গোটেইখিনিৰ এনচাৰ তোমালোকে কৰিব পাৰিবা। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।